ओम शांति ओम शांति। आज मुरली तारीख 6 सेप्टेम्बर 2023। बाबा कैसे मरमर सन्तान सेवार शक राखिबा विशाल बुद्धिर हो सेवार भिन्न भिन्न उदरे लेतेरा हो आसे ताक साफा करार साधन कि उत्तर कैसे बाबा आत्मा ज्ञान मान सरोवर डुबा दिया जदि ज्ञान सगर डुबी थके आत्मार मैला साफा हो जा प्रश्न बाबा ब्राह्मणर बाबे सकलको डांगर पाप कि उत्तर कैसे बाबा ब्राह्मणे जदि पितार आज्ञा नामाने तेन्ते सेया बहुत डांगर पाप पितार प्रथम आज्ञा हैछे तोमालोके मुख निरंतर स्मरण करा किन्तु सन्तानकले इयाते अकृत कार्य हो जाए जेतिया मायाय किबा तेतिया मायाय किबा नय किबा विकर्म कराय दिए गीत छोरबी दे आकाश सिंहासन ओम शांति। सन्तानकला बुद्धित कि उदय हय कोन आइछे पिता शिक्षक सद्गुरु माता पिता शब्द तो निश्चय लगे माता पिता शब्द भारत प्रचलित आसे तुम माता पिता आको तुम लोग कब पारा बाप दादा एने तो माता पिता बुलिले बाप दादा आ जाए कि नया बुझार पद्धति क्यों पिता आसे तेन्ते माताओ निश्चय लगे एतिया माता प्रथम कौन है यह अतिक गुड़ कथा प्रजापिता ब्रह्मार थका सत्वे माता लगे निकी प्रजापिता ब्रह्मार लगत क प्रजापत्नीओ लगे निकी नजापत्नी नाले क्यों मुख वंशा बोली ब्रह्मार को पत्नी थको नारे तो और गम्भीर कथा इक बुझे और धारण कर बुद्धिर प्रयोजन यो एजने पिता जी सन्तान सन्मुख आए तुम लोग बुझी पा माता पिता बाप दादा सन्मुख आसे सन्तान बाहर सेवा करवा केन्द्र जिस थके बुझे यू नुबुझ माता पिता और बाप दादा सन्मुख आसे তেওঁলোকে ভাবিব অমুক বিকে বা ব্রহ্মাকুমারী আহিছে এই মাম্মাক তুলি লওয়া হয়েছে সকলোতকৈ ভাগ্যবান করা হয়েছে জগদম্বা তেওঁ পরিচালনা করবলৈ মুখ্য হয়েছে এইভাবে তেওঁর হাতত কল থাকে আর তেওঁ ব্রহ্মাটো হয়ে গেল ব্রহ্মপুত্র পুরুষর রূপত তেন্তে সরস্বতীও নিশ্চয় লাগে সরস্বতীকে জগদম্বা বলে কোয়া হয় এও পুরুষজনকটো জগদম্বা বলে কোয়া নহব এয়া বড় ডাঙর রহস্য যেটো কোনো গীতা ভাগবতত নাই শাস্ত্রবর কাহিনী লিখি দিছে 5000 বছর পূর্বে বা 2500 বছর পূর্বে কি হয়েছিল এয়া বহি লিখে তার নাম রূপ দেখকাল তো একই নাই নাটকও অনেক প্রকার রচে এয়া পিতাই সন্মুখত বহি ভালদরে বুঝায় যাতে সন্তানকলে প্রতিটি কথা ভালদরে বুঝি পায় এই গীতপুরতো অর্থহীন বহুত শব্দ আছে এতিয়া আকাশ তত্ত্বটো হয়েছে এয়া ই সকলোৱে স্মরণ করে কেউ কোনো আকাশ তত্ত্বৰ পৰা নাহে যদি শ্রীকৃষ্ণর আত্মা কোৱা কথা কোৱা হয় তেওঁতো ইয়াতে আছে সকলো মুখ্য মুখ্য আত্মা ধর্ম প্রতিষ্ঠাপক আদি ইয়াতেই আছে শ্রীকৃষ্ণর আত্মায় 84 জন্ম লৈ ইয়াতে আছে তেওঁর আত্মাকতো মাতিব নোৱাৰে এয়া পরমপিতা পরমাত্মাক মাতা হয় আহা নিজৰ মহাতত্ত্ব নির্বান্ধাম হেৰি তারপরা আহা তোমালোক আত্মসকলৰ সিংহাসনত হৈছে মহাতত্ত্ব আকাশতো তোমালোকে জীৱাত্মসকল থাকা এয়া হৈছে খেল দেহ খেলিবৰ বাবে মঞ্চ যেতিয়া গীত শুনা অন্তৰত নিজে শুদ্ধ কৰি যোৱা এয়াতো যিয়ে নাটক ৰচি ৰচনা কৰিছে তেওঁলোকে আকৌ গীতো ৰচিছে চিনেমাৰ দৃশ্যগ্ৰহণ কৰা সকলোকো বুজাব লাগে তাৰ বাবে বিশাল বুদ্ধিৰ প্ৰয়োজন বাবাই সেৱা কৰিবৰ বাবে ৰায় দিয়ে এই ড্ৰামা যিয়ে ৰচিছে তেওঁলোকক বুজোৱা উচিত তেওঁক লগ ধৰা লগ কৰা উচিত ইমানখিনি ভূত থাকিব লাগে পিতাইতো নিৰ্দেশ দিব পিতাকটো গৈ সুধিব নালাগে পিতাই তোমালোক সন্তানসকলক নিৰ্দেশ দিব এনেকৈ এনেকুৱা কৰা এনেকুৱা এনেকুৱা কৰা শ্ৰীমতত চলা গীত বাস্তৱত ধৰণী হৈছে এই ভাৰতখণ্ড ভাৰতলৈকে তেওঁ আহিব লাগে ভাৰতেই তেওঁৰ জন্মভূমি শ্ৰীকৃষ্ণটো সকলোৰে পিতা নহয় আৰু যি মুৰুলী দেখুৱায় সেয়া কোনো কাঠৰ বাহিটো নহয় যি শ্ৰীকৃষ্ণৰ হাতত দিয়ে বাস্তৱত মুৰুলীটো হৈছে জ্ঞানৰ জ্ঞানৰ দেৱী বুলি সৰস্বতীক কয় ৰাধাক কোৱা নহয় শ্ৰীকৃষ্ণকো নকয় ইয়াতো হৈছে পিতা আৰু সন্তানৰ জোৰা সৰস্বতীক জ্ঞানৰ দেৱী বুলি কোৱা হয় তেন্তে প্ৰজাপিতা ব্ৰহ্মা ব্ৰহ্মপুত্ৰও জ্ঞানৰ দেৱতা হোৱা উচিত কিন্তু ব্ৰহ্মাৰ ক্ষেত্ৰতো তেনেকৈ গায়ন কৰা নহয় ঈশ্বৰক জ্ঞানপূৰ্ণ বুলি কোৱা হয় ব্ৰহ্মা জ্ঞানপূৰ্ণ নহয় ঈশ্বৰ জ্ঞানপূৰ্ণ পৰমপিতা পৰমাত্মা জ্ঞানৰ সাগৰ হয় তেন্তে নিশ্চয় নিজৰ সন্তানসকলক জ্ঞান দিব প্ৰথমতে এওঁৰ ব্ৰহ্মাৰ শৰীৰত প্ৰৱেশ কৰি এওঁৰ দ্বাৰা আনক জ্ঞান দিয়ে ইয়াত সকলো ভাগ্যৱান তৰা আহি যায় জ্ঞান সূৰ্য তাৰপাছত এওঁ ব্ৰহ্মা জ্ঞান চন্দ্ৰমা আকৌ লাগে জ্ঞান চন্দ্ৰমাৰ ওচৰত এটা তৰা যি চন্দ্ৰমাৰ সন্মুখত থিয় হৈ থাকে তেওঁ বহুত তীক্ষ্ণ হয় তেওঁ জ্ঞানৰ ভাগ্যৱান তৰা বুলি কোৱা হ'ব তেওঁৰ নাম সৰস্বতী ৰখা হৈছে
সরস্বতী কন্যা হয়ে গেল নয় জানো, এও তো পিতাও হল ডাঙর নদীও হল, বহুত ডাঙর নদী, সকল নদীর মিলন সাগরত হয়, সাগর আর নদীবর মেলা হয়, সরস্বতীও সাগরত মিলিত হয়, সরস্বতীর মেলা নালাগে, মেলা ব্রহ্মপুত্র নদীর লাগে, এইখান আঞ্চলিক নদী, কুরু নদী তো স্ত্রীলিঙ্গবাচক শব্দ, এই কুরুর রহস্য ভালদরে বুঝবলিয়া, কিন্তু এই কথাবর প্রথমতে কাকু কোয়া উচিত নহয়, প্রথমে তো লৌকিক মাতা পিতা পারলৌকিক মাতা পিতার রহস্য বুঝাব লাগে, লৌকিক মাতা পিতার পরা অল্পকালের ক্ষণভঙ্গর সুখর উত্তরাধিকার প্রাপ্ত হয়ে আছে, এইটা তো দৃঢ়ভাবে স্মৃতি থাকিব লাগে, অন্য কোনো দুজন পিতার রহস্য বুঝাব নয়, তেওঁলোকে তো নাজানেই, গায়ন করে তুমিয়ে মাতা পিতা, এতিয়া পিতা যদি সর্বব্যাপী তেনে মাতা কলৈ গেল, এয়া বুঝবলিয়া কথা নয় জানো, মাতা পিতা লাগে নয়, মাতা পিতা বলে কোয়া হয় নিরাকারক, কিন্তু এইটা বুঝি নাপায় যে এওক মাতা পিতা বলে কিয় কোয়া হয়, তো হয়েছে ঈশ্বর পিতা, আকৌ কয় আদম আর ইব, আদমে ইব এইটু বুঝি নাপায়, প্রজাপিতা ব্রহ্মা আকৌ তেওই মাতা হয়ে যায়, আদম আর ইব অথবা আদম বিবি বলে কয়, কিন্তু অর্থ বুঝব নয়, সন্তান গলে বুঝব পারে বাস্তবত আদম বিবি হয়েছে তেও, এও বিবিয়েই আদম, এওক বিবি আদম দুয়োগিয়ে বলে কয় দিয়ে, তো হয়েছে পিতা, এয়া অতি জটিল কথা, ভারততে তুমিয়ে মাতা পিতা বহুত সময় আগতে অর্থাৎ 5000 বছর পূর্বে এই ভারত দেবী দেবতাসকলের অখণ্ড অটল সুখ শান্তিময় রাজ্য আছিল, আন কোনো রাজ্য নাছিল, কি এই কথা কোনো বিদ্বান আচার্যই কব নয়, দেবী দেবতাসকলের রাজ্য আছিল, সেয়া কেনেকৈ স্থাপনা হল জানা উচিত, লক্ষ্মীনারায়ণ কেনেকৈ হল, কেনেকৈ তেওঁলোকৰ রাজ্য স্থাপনা হল, তার আগতে তো কলিযুগ আছিল, যথাযথ এতিয়া কলিযুগৰ অন্ত আর কলিযুগৰ পাছত সত্যযুগ হব, সত্যযুগ সন্মুখত আহি গৈছে, যি বহুত পুরনি আছিল সেয়া সন্মুখত আহি গল, 84 জন্ম লৈ লৈ এতিয়া কলিযুগৰ অন্তৰ সময় আহি গল, এতিয়া তোমালোকক কব যে 5000 বছর পূর্বে সত্যযুগত লক্ষ্মীনারায়ণৰ রাজ্য আছিল, এতিয়া নাই, এতিয়া সময় আহি পুরা হৈছে, পুনরায় লক্ষ্মীনারায়ণৰ রাজ্য স্থাপনা হৈ আছে, এয়া তোমালোকৰ বুদ্ধিত আছে, যার বাবে তোমালোকে পুরুষার্থ করে আসা, এয়া হৈছে বুঝাবলগীয়া কথা, এয়াতো সত্য গীতা আদি এই কারণে লিখা করেছিল, তেনেকৈয়ে রচিবলৈ ধরব, এয়া হৈছে ভক্তিমার্গৰ সামগ্রী, রচনার বহুত সামগ্রী বহুত বেশি, রচনার সামগ্রী বহুত বেশি, তোমালোকে এক সেকেন্ডত জ্ঞান লৈ লোৱা, গোটেই রচনার আদিমধ্যে অন্তক তোমালোকে জানা, তিথি তারিখ সহিত পুরা হিসাব নিকাশ আছে, 84 জন্ম সকলে নলয়, কোনোয়ে 70 জন্ম লয়, কোনোয়ে 80 জন্ম লয়, কোনোয়ে দুটা জন্মও লয়, এয়া সকলো নিম্নতম আর সর্বাধিকর হিসাব, পাছত অহা সকলের নিশ্চয় ক্রমানুসারি কম কম জন্ম হব, এইবর কথার বিস্তারত যাওয়াটো অদরকারী কথা হয়ে যায়, তোমালোক সন্তানকলে সংক্ষেপে বুঝিব পারা, 84 লাখ জন্মতো নহয়, 84 জন্মও প্রত্যেকে লব নয়, কেবল এনেই 84 জন্মর চক্র বলে কয় দিয়ে, 84 লাখ জন্মর চক্র বলে গায়ন করা নহয়, গীত পাপ কপটর ছায়া পড়ি গেছে, এতিয়া রাবণর রাজ্য হয় নহয়, আত্মার উপর ময়লার ছায়া পড়ি পড়ি এতিয়া একেবারে অজামিল হয়ে গেছে, ইমান মলিয়ন হয়ে গেছে যে পরিষ্কার নহয়েছে, জ্ঞান মান খরুব তাত ডুবি থাকা, যেনেকৈ মামর লাগিলে তাক আঁতর করার বাবে কেরাসিনত ডুবাই রখা হয়, আত্মাতো বিকারৰ মামর লাগিছে, সেয়েহে জ্ঞান সাগরত ডুবি থাকা, কোনো পানির নদী বা সাগরের কথা নহয়, জ্ঞান সাগরে যি জ্ঞান দিয়ে সেই জ্ঞানত তৎপর হয়ে থাকবে, গৃহস্থালীরও তত্ত্বাবধান লব লাগে, তার বাবে কিবা মত লাগিলে লৈ লওয়া, প্রত্যেকরে কর্মবন্ধন নিজা নিজা, সার্জনে সকলোরে বাবে একে ঔষধ নিদিয়ে, প্রত্যেকরে কর্মবন্ধন প্রত্যেকরে বেমার নিজা নিজা, এই পাঁচ বিকারের বেমার ভয়ানক, এই বেমারক কোনেও না জানে, এয়া কেতিয়ারপরা আরম্ভ হয়, আত্মাত বেমার লগা বাবে শরীরও বেমারি হয়ে যায়, আত্মা দুঃখী হলে শরীরতো প্রভাব পড়ে যায়, এই কথাবর শাস্ত্রত নাই, এয়াতো হয়েছে ভক্তিমার্গর ভক্তিকাণ্ড, ভক্তির বিষয়েও বাবাই কৈছে যে প্রথমতে অব্যবিচারী ভক্তি, পাছত রজগুণী ব্যবিচারী ভক্তি হয়, তারপর তমগুণী ব্যবিচারী তমগুণী ভক্তি, যেনেকা ভক্তসকলের অবস্থা ভক্তিও তেনেকা হয়ে যায়, জ্ঞানও এনেক অবনমিত হয়, প্রথমতে 16 কলা, তারপর 14 কলা, তারপর 12 কলা, যি পালব্ধ গড় লয় সেয়া আকৌ অবনমিত হয়ে যায়, মোর উপর কি দশা চলি আছে, এতিয়া তোমালোক জ্যোতিষী আদিয়ে কয় দিয়ে এই সচা উপার্জনতো সন্তানকলের উপর দশা বহে, কারবার উপর রাহুর দশা বহে, মুখ কলা করে লয়, বৃহস্পতির দশা আছিল আকৌ মায়ায় থাপর লগাবে রাহুর দশা বহি গল, কাম বিকারত অবনমিত হল আর ততালিকে রাহুর গ্রহণ লাগি গল, তলা বন্ধ হয়ে যায়, এয়া হয়েছে
গুপ্ত কাড়া শাস্তি। তোমালোকে আকৌ কেতিয়াও কব নোৱাৰে, তেওঁলোকে আকৌ কেতিয়াও কব নোৱাৰে যে ভগৱানৰ বাচক কাম মহাশত্ৰু হয়। অন্যাকীসকলেও কাম মহাশত্ৰুৰ কাৰণে স্ত্ৰী এৰি গুচি যায়। এয়াও নিবৃত্তি মাৰ্গৰ পবিত্ৰতা ভাৰতবাসীৰ ভালৰ বাবে। ভাৰতবাসীয়েহে পবিত্ৰ পৰা অপবিত্ৰ হয়, সেয়েহে ভাৰতবাসীক অধিক অৱনমিত হোৱাৰ পৰা ৰক্ষা কৰিবলৈকে এই কন্যাকীসকল মেৰামতিৰ বাবে এই পবিত্ৰতা। পবিত্ৰতাৰ শক্তিৰেহে সৃষ্টি ইমানলৈকে চলে। এতিয়া তোমালোকো পতিত হৈ তেওঁলোকো পতিত হৈ গৈছে, তোমালোকে তেওঁলোকৰো সেৱা কৰিব লাগে। তোমালোক সন্তানসকলক বহুত সেৱাৰ চখ থাকিব লাগে। নীতি বিৰুদ্ধ কোনো আচৰণ কৰিব নালাগে, যদিও পুৰুষাৰ্থী হোৱা সম্পূৰ্ণ কোনো হোৱা নাই। কিবা নহয় কিবা পাপ হৈ থাকে, পিতাৰ আজ্ঞা নমনা এইটো ডাঙৰ পাপ। পিতাৰ আদেশ হৈছে নিৰন্তৰ মোক স্মৰণ কৰা। জানো যে যিসকলে কৰিব তেওঁলোকে ভাল পথ পাব। ভাল বাৰু, আজিকালি অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাপ দাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলৰ আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য কাৰক নম্বৰ 5 বিকাৰৰ বেমাৰৰ পৰা মুক্ত হ'বলৈ চাৰজনৰ ৰায় লৈ থাকিব লাগে। আত্মাৰ যাতে কোনো বেমাৰ নহয় তাৰ বাবে সাৱধান হ'ব লাগে। 2 নম্বৰ, প্ৰকৃত উপাৰ্জন কৰিব আৰু আনকো কৰাব লাগে, কোনো নীতি বিৰুদ্ধ আচৰণ কৰিব নালাগে। ৰাহুৰ দশা কেতিয়াও যেন নবহে তাৰ বাবে সদায় পিতাৰ আদেশ অনুসৰি চলিব লাগে। বৰদান স্মৃতি আৰু সেৱাৰ দ্বাৰা সকলো পাক চক্ৰ সমাপ্ত কৰি বন্তি শিখাত উৎসৰ্গিত হৈ যাওঁতা সঁচা স্বগাপুক ভৱ। স্মৃতি আৰু সেৱাৰ দ্বাৰা সকলো পাক চক্ৰ সমাপ্ত কৰি বন্তি শিখাত উৎসৰ্গিত হৈ যাওঁতা সঁচা পাক স্বগাপক ভৱ। যিসকল সন্তান স্মৃতি আৰু সেৱাত সদায় ব্যস্ত হৈ থাকে তেওঁলোক সকলো পাক চক্ৰৰ পৰা সহজে মুক্ত হৈ যায়। পাক চক্ৰ কেতিয়াবা নিজ স্বভাৱ সংস্কাৰৰ পাক চক্ৰ, এনেকুৱা ব্যৰ্থৰ সকলো পাক চক্ৰ সমাপ্ত তেতিয়া হ'ব যেতিয়া পুথিত বন্তি শিক্ষাৰ বাহিৰে অন্য একোৱেই নাথাকিব। বন্তিত শিক্ষাত উৎসৰ্গিত হৈ যাওঁতা বন্তি শিকাৰ সমান হৈ যায়। এনেকৈ উৎসৰ্গিত হৈ যাওঁতা অৰ্থাৎ সমাহিত হৈ যাওঁতাসকলে সঁচা স্বগাপক। শ্লোগান, যি সঁচা পাৰকমণি হৈছে তেওঁৰ অংগত লোহা সদৃশ আত্মাও সোণ হৈ যায়। যি সঁচা পাৰকমণি হৈছে তেওঁৰ অংগত লোহা সদৃশ আত্মাও সোণ হৈ যায়। ওম শান্তি।